নমস্কাৰ, আজি মই মোৰ চেনেলত বহুত দিনৰ মূৰত ভিডিঅ' এটা দিম বুলি এই ভাবিছোঁ, আৰু সেইকাৰণে আজি দিনটোৰ ভিডিঅ' এটা এতিয়া প্ৰায় ষ্টাৰ্ট কৰি দিছোঁ আৰু আপোনালোকেও চাই থাকিব কি কি দেখুৱাব পাৰোঁ দিনটোত, আজি কেনেকৈ কি কি কৰি পাৰ কৰোঁ তাৰে ভিডিঅ' এটা দিম, আপোনালোকে চাব। এয়া আমি নামঘৰৰ মেইন গেটখন পাইছোঁহি, সোমাই যোৱা পাম আৰু অকণমান পাছত। এই গেটখনৰ পৰা নামঘৰলৈ অলপ দূৰ সোমাই যাব লাগে, আৰু বেছি দূৰ নাই, অকণমান দূৰ সোমালে হ'ব। এয়া আমি নামঘৰ পালোহি, এতিয়া চাকি ধূপ লৈ লওঁ জ্বলাবলৈ, আৰু এইফালে চাকি আৰু শৰাইৰ কাৰণে বস্তু লৈ লৈছোঁ। এইফালে সকলোৰে হৈ মাইনাই চাকি জ্বলাই দিছে আৰু। এতিয়া সেৱা কৰি নামঘৰৰ পৰা ওলাইছোঁ আৰু যাবলৈ, এতিয়া যাম আকৌ বেলেগ এফালে। সেয়া মই কামোৰ খোৱা জেগা পাই গ'লোহি, য'ত কিমান টাইম কামোৰ খাব লাগে সেইটো ঠিক নাই এতিয়া। ফাইনেলি 4 ঘণ্টাৰ অন্তত ইমানকণ হৈছেগৈ আৰু, আৰু কিমান কামোৰ খাবলৈ বাকী আছে চাগে ঠিক নাই। মাইনাৰ কাম হৈ যোৱাৰ পাছত আকৌ আমি বেলেগ এফালে ফুৰিবলৈ আহি আছোঁ। আমি গৈ আছোঁ, কি কয় কি কয় কি কয় কি কয় লাচিত বৰফুকনৰ মৈদাম, লাচিত বৰফুকনৰ মৈদাম এয়া চাব আৰু মই দেখুৱাম আপোনালোকক আজি মোৰ চেনেলৰ পৰা। এইফালে আছে বৰ্তমান হেন নাম এখন হেৰি হেন নাম কৰি আছে।